অহা 9 জুনৰ পাছত আপোনালোকে মন্ত্রী সভাত নতুন মন্ত্রী দেখা পাব পাৰে পাহাৰৰ পৰা এগৰাকী নতুন মন্ত্রীয়ে হপত লবৰ বাবে ইতিমধ্যে হাজু হৈছে নমস্কাৰ আপোনালোকে চাই আছে প্ৰাগ ডিজিটেলৰ প্ৰাগ ফোকাস আৰু প্ৰাগ ফোকাসৰ লৈছো এটা নতুন বিশ্লেষণ বৃহস্পতিবাৰ দিনটো ৰাজ্য মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৰা মন্তব্য এতিয়া ৰাজ্যৰ ৰাজনীতিত ব্যাপক চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে আকস্মিকভাৱে মন্ত্রীসভাৰ সম্প্ৰসাৰণ কৰা বিষয়টোত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কৰা এটা মন্তব্য এতিয়া তাৎপর্যপূর্ণ বিষয় হিচাপে বিবেচিত হৈছে মন্ত্রীসভাৰ একাধিক পদ খালি হৈ থকাৰ পাছতো শীঘ্ৰে সম্প্ৰসাৰণ বা হাল সলনি সম্ভাৱনাৰ কথা মুখ্যমন্ত্রীয়ে অস্বীকাৰ কৰি আহিছিল যদিও বৃহস্পতিবাৰে তেওঁ ঘোষণা কৰা এই বিশেষ ঘোষণাই এতিয়া বেছ চৰ্চা লাভ কৰিছে মুখ্যমন্ত্রীর ঘোষণার লগে কোনে নতুন সদস্য হিসাবে মন্ত্রীসভার স্থান লাভ করব তাক লৈ চর্চা চলিছে তীব্রভাবে ইঙ্গিতপূর্ণভাবে মুখ্যমন্ত্রীয়ে ঘোষণা করেছে যে পাহাড়ের এগারী বিধায়কে নতুন মন্ত্রী হিসাবে শপথ গ্রহণ করব এটা হিমন্ত বিশ্ব শর্মার মন্ত্রীসভাত অন্তর্ভুক্ত হবলগিয়া পাহাড়ের প্রতিনিধি কোন হব এটা তাক লৈ জল্পনা কল্পনা আরম্ভ হয়েছে তেওঁ স্পষ্টকৈ কার্বি আংলং বুলি কোৱা নাই যদিও পাহাড়ের প্রসঙ্গই কার্বি আংলঙৰ প্রসঙ্গত অধিক চর্চালৈ আনিছে অবশ্যে ডিমা হাসাও হাফলঙৰ বিধায়ক নন্দিতা গার্লুসার নামও চর্চালৈ অহা দেখা যায় আনহাতে কার্বি আংলঙৰ চারিটা সমষ্টিত আছে হাওড়াঘাটত আছে দৰসিং ৰংহাং বৈঠালংচুত আছে ৰূপসিং তেৰাং ডিফুত আছে বৈদ্যসিং ইংলেং আৰু বোকাজানত নুমল মমিন এই পাঁচ বিধায়কৰ এগৰাকীয়ে হিমন্ত বিশ্ব শর্মার মন্ত্রীসভাত স্থান লাভ কৰিব সেইগৰাকী ভাগ্যবান বিধায়ক কোন হব সেয়া দুই এদিনতে গম পোৱা পূর্ণ সম্ভাৱনা আছে এতিয়া আন এটা প্ৰশ্নও এইখিনিতে উঠা দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্রীয়ে কোৱাৰ দৰে পাহাৰৰ প্ৰতিনিধিগৰাকীয়ে কেৱল তেওঁৰ মন্ত্রীসভাত অন্তৰ্ভুক্ত হবনে আন কোনোবা বিধায়ক মন্ত্রীৰ তোলাচনীত উঠিব সেয়াও এক চৰ্চা বিষয় বিজেপিৰ বহু জ্যেষ্ঠ বিধায়কে এতিয়া মন্ত্রিত্ব লাভৰ ক্ষণ গণি আছে তদুপৰি আছে সহযোগী দলৰ অগপৰ বিধায়কো অগপৰ জ্যেষ্ঠ নেতা ফণীভূষণ চৌধুৰীয়ে মন্ত্রিত্ব নোপোৱাৰ বাবে বিভিন্ন সময়ত প্ৰত্যক্ষ বা পৰোক্ষভাৱে অসন্তুষ্টি ব্যক্ত কৰি অহা দেখিবলৈ পোৱা গৈছে সহযোগী দলটোৰ জ্যেষ্ঠ নেতাগৰাকীক সন্তুষ্ট কৰিবলৈ মুখ্যমন্ত্রীয়ে নতুন সিদ্ধান্ত গ্ৰহণ কৰিবনে নাই সেয়াও এতিয়া প্ৰশ্ন উত্থাপিত হৈছে তাৰ উত্তৰ পাবলৈকে ৰাজ্যৰ ৰাজনীতিৰ প্ৰতি আগ্ৰহ থকাসকলে কিছুদিন অপেক্ষা কৰিব লাগিব কোনে মন্ত্রীসভাৰ নতুন মন্ত্রী আসনত বহিবলৈ সুযোগ পায় সেয়া নিশ্চিতকৈ কবলৈ আমি দুই এটা দিন আৰু অপেক্ষা কৰিব লাগিব ইফালে ইয়াৰ সমান্তৰালকৈ চৰ্চা চলিছে যে দক্ষ অদক্ষ মন্ত্ৰীৰ কথাও মুখ্যমন্ত্ৰীয়ে কেৱল এগৰাকী মন্ত্ৰীক অন্তৰ্ভুক্ত কৰিয়ে দায়িত্ব সামৰিব নে কোনোবা মন্ত্ৰীৰ পদ কৰ্তন হ'ব বা কোনো মন্ত্ৰী তালিকাৰ পৰা বাদ পৰিব সেয়াও এক চৰ্চাৰ বিষয় হৈ পৰিছে অৱশ্যে এই সন্দৰ্ভত কোনো স্পষ্ট ইংগিত পোৱা নাই মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা মন্ত্রী হবার এবছর পূর্তি সময়ত মুখ্যমন্ত্রীয়ে মন্ত্রীসকলক কামৰ বাবে কিছু সময় দিয়াৰ ইঙ্গিত দিছিল কোভিডৰ প্রসঙ্গ উত্থাপন কৰি তেওঁ কৈছিল যে কোভিডৰ বাবে কাম কৰাৰ সুযোগ নোপোৱা মন্ত্রীসকলে এতিয়া কামত ধৰিছেহে এনে পৰিপ্ৰেক্ষিতত তেওঁ মন্ত্রীসভাত অধিক হাল সলনি সম্ভাৱনা নাই বুলিব পাৰি অৱশ্যে মুখ্যমন্ত্রীয়ে এই বছৰ শেষৰ ফালেহে মন্ত্রীসভাৰ সম্প্ৰসাৰণৰ কথা কৈ হঠাতে সিদ্ধান্ত সলনি কৰাৰ দৰে এই সিদ্ধান্তও যদি সলনি কৰে তেন্তে কোনো আচৰিত কথা নহ'ব দৰ্শকসকল আপোনালোকে চাই আছিল প্ৰাগ ডিজিটেলৰ প্ৰাগ ফোকাস আৰু প্ৰাগ ফোকাসত আজিলৈ ইমানেই আৰু পৰৱৰ্তী বাতৰিৰ বাবে আপোনালোকে চাই থাকক প্ৰাগ নিউজ ডিজিটেল ধন্যবাদ